মোর বিয়া হৈছে 13 বছৰ আগত নিতুল কুমাৰ দাস খুদনামাৰি ধুবুৰী ডিষ্ট্ৰিক্টত। তো তাৰ লগত মোৰ ডিভৰ্চ দিছোঁ মই, তাৰ লগত মোৰ সংসাৰ নহয়। সি বহুত টৰ্চাৰ কৰে মোক, সেইটো কাৰণে তাৰ সংসাৰ বাদ দি তাইক মই ডিভৰ্চ দি মই এতিয়া 3 মাহ আগতে মামুদ আলিৰ লগত কোৰ্ট মিছ কৰিছোঁ আৰু নিজৰ ধৰ্ম ত্যাগ কৰিছোঁ। হিন্দু ধৰ্ম ত্যাগ কৰি মই ইছলাম ধৰ্ম গ্ৰহণ কৰিছোঁ মোৰ নিজ ইচ্ছাই। ইয়াতে কোনো প্ৰেছাৰ মোক দিয়া নাই, না মামুদুৱে কোনো মোক ইমপ্ৰেছ কৰিছে, কোনো ইমপ্ৰেছ কৰা নাই। মই নিজ ইচ্ছাই তাৰ ধৰ্ম ত্যাগ মানে তাৰ ধৰ্মটো গ্ৰহণ কৰিছোঁ। তো মই আগৰ নেক্সট যে ফাৰ্ষ্ট বৃহস্পতিবাৰে মই আহিছিলোঁ, মোক টৰ্চাৰ কৰি মোৰ ঘৰৰ মানুহ, মোৰ হাজবেণ্ডৰ ঘৰৰ মানুহ বা মোৰ মাহঁতৰ ঘৰৰ মানুহ চবে লৈ গৈছে। মোক মামুদ আলিকো মাৰিছে, মোকো মাৰিছে। মাৰি ধৰি সিহঁতে যুদ্ধ বস্তি মোক তাতে লৈ গ'ল। এইবাৰ আকৌ নেক্সট মই কালি গুচি আহিছোঁ। এতিয়া মই জানো ছেম ছিষ্টেমে হ'ব, আকৌ নিব আহিব মোক, আকৌ সেই এনেকুৱাই টৰ্চাৰ কৰিব মামুদ আলিকো। তো মোৰ এটা অনুৰোধ যে মোৰ হাজবেণ্ড মামুদ আলি, সি নিজৰ গাড়ী আছে, সি গাড়ীৰ লগে লগে বাহিৰে বাহিৰে গৈ থাকে, গুৱাহাটীত ঘূৰা ফুৰা কৰি থাকে। তেখেতৰ যাতে কিছু একো মানে একো ধৰণৰ কোনো যাতে বিপদ নহয়, বা মোৰ ল'ৰা ছোৱালীৰ লগত থাকোঁ, মোৰো যাতে কোনো বিপদ নহয়, মোৰ ফেমিলিটো যাতে কোনো বিপদ নহয়, সেইটো কাৰণে মানে মই আইনৰ ওচৰত অলপ সহায় বিচাৰিছোঁ। সিহঁতে বহুত ধৰণৰ মানে মোক টৰ্চাৰ কৰে। টৰ্চাৰ কোনে কৰে? মানে মোৰ ঘৰৰ মানুহকেইটা। মাকৰ ঘৰ হ'ল লাল গণেশত। কোনো জৰ জবৰদস্তি, কোনো ইম্প্ৰেছ নাই মোৰ ওপৰত, মই নিজ ইচ্ছাই কৰিছোঁ। ইয়াতে কোনো ধৰণৰ মোক হেৰি কৰা মামুদ আলিৰ লগত কেনেকৈ মানে ভাল পোৱা সম্পৰ্ক আছিলে? ভাল পোৱা হৈছে। কিমান হ'ল আজি? 1-2 বছৰ। আপুনি জানে যে তেওঁৰ বিষয়ে, যে তেওঁ এটা ইছলাম ধৰ্ম? মই চব জানি কিনিহে তাৰ লগত আহিছোঁ। আপোনাৰ ডিভৰ্চ কেতিয়া হৈছে? ডিভৰ্চ হ'ল তেখেতৰ লগত কোৰ্ট মিছ কৰাৰ আগতে মোৰ ডিভৰ্চ হৈছে। এটা ল'ৰা এটা ছোৱালী, ল'ৰাজন মোৰ মাৰ ঘৰত আছে, ছোৱালীজন 3 বছৰ, সেইকাৰণে মই লগতে লৈ আহিছোঁ। সেইটোৱে যে কোনো যাতে মামুদ আলিক কোনো যাতে হেৰাছমেণ্ট নহয়, মোৰো যাতে কোনো হেৰাছমেণ্ট নহয়। আমি যেনেকৈ আছোঁ, য'ত আছোঁ, নিজে ইচ্ছাই আহিছোঁ যাতে আমাক সেনেকৈ এৰি দিয়ে ইহঁতে। কোনো যাতে মানে ৰাস্তাই ঘাটে কোনো যাতে বিপদ আৱৰ্জন নকৰে ইহঁতে। মামুদ আলি হ'ল সোণতলি। গাঁওখন ভালকৈ নাজানো।